Hey everyone, welcome back to Max Physics. So in today's lecture we will see about acceleration and what it is called. Ki boli kao ami toron. Toron aru manthoron, acceleration and retardation. So basic difference ase alok ami hekhini sam aru toron no ki ami yar bikhoye ডিটেইলস আমি কনসেপ্ট ওয়াইজ শিকিম আর এই লেকচারের পিছত যাতে তরণক লৈ কোনো কনফিউজ না থাকে তো আমি হেনেকেই চাম যেনেকে আমি ভেলোসিটি স্পিড আর ডিস্টেন্স ডিসপ্লেসমেন্ট শিকিছিল কনসেপ্ট ওয়াইজ ডায়াগ্রামের পৰা আমি কেনেকে স্পিড উলিয়াও কেনেকে ভেলোসিটি উলিয়াও সো আজির লেকচারত আমি চাম এক্সেলারেশন ত্বরণ তো হেডলাইন লিখিব এক্সেলারেশন এক্সেলারেশন আমি কি বলি কও ত্বরণ প্রবলেম হয়েছে তো তরণ আচ্ছা তরণ কি ফার্স্ট অফ অল হোয়াট ইজ এক্সেলারেশন এক্সেলারেশন মিন্স এ রেট অফ চেঞ্জ অফ ভেলোসিটি উইথ রেসপেক্ট টু টাইম সময় সাপেক্ষে যদি গতিশীল বস্তু এটার বেগর পরিবর্তন হয় আমি তাক তরণ হওয়া বলি কম তো ডেফিনেশন লিখিবা গতিশীল বস্তু এটা সময় সাপেক্ষে সময় সাপেক্ষে বেগর পরিবর্তনক ত্বরণ বলে বা শর্টকাট লিখলে বেগর পরিবর্তনের হারক ত্বরণ বলে কোয়া হয় আচ্ছা ইয়াতে একটা কথা চা ইয়াতে পরিবর্তন শব্দটি কইছে পরিবর্তন যেটা আমার সরকারে আনিব বিচারিছিল না হ্যাঁ পরিবর্তনের নামত আমার কিমান পেট্রোলের প্রাইস লৈ আছে বুঝি পাইছেনে তো সেইটো পরিবর্তন নহয় আমার ইয়াতে কি কৈছে বেগর পরিবর্তন এটা পরিবর্তন হলে এটা আমার সরকারে যেটো কৈছিলে পরিবর্তন এটা পরিবর্তন করিম বলিয়ে কৈছিলে এটা পেট্রোলের প্রাইস কম হলেও পরিবর্তন বেশি হলেও পরিবর্তন তো আমাক কি কৰিছে এই কারণে পেট্রোল প্রাইস বেশি করে দিছে পরিবর্তন তো হয়েছে তো ইয়াতে চা হ্যাঁ ইয়াতে চা আমাক কি কৈছে বেগর পরিবর্তন বেগর পরিবর্তন হলে আমি তাক ত্বরণ বলে কম আচ্ছা বেগ পরিবর্তন মানে বেগ এটা কি রাখি ভেক্টর রাখি আচ্ছা বেগ কি রাখি ইয়ার মান আর দিশ দুইটাই আছে আচ্ছা তার মানে দিখর পরিবর্তন হলে আমি কম মানর পরিবর্তন বেগর পরিবর্তন হয়েছে তো যেতিয়া দিখর পরিবর্তন হব তেতিয়া বেগর পরিবর্তন হব যেতিয়া মানর পরিবর্তন হব তেতিয়া বেগর পরিবর্তন হব যেতিয়া মান আর দিশ দুয়েটার পরিবর্তন হব মান আর দিশ দুয়েটার পরিবর্তন হলেও তো বেগর পরিবর্তন এটা এই তিনিওটারে যিটোৱে পৰিৱৰ্তন নহওক কিয় এই তিনিওটাৰ কাৰণে ইয়াৰ পৰিৱৰ্তন হ'লে আমি কি বুলি ক'ম তাক ত্বৰণ হোৱা বুলি ক'ম এতিয়া বেগৰ যদি অকল দিশৰ পৰিৱৰ্তন হয় আমি তথাপি তাক ত্বৰণ বুলি ক'ম যদি মানৰ পৰিৱৰ্তন হয় দিশ একেই থাকে তথাপি ত্বৰণ বুলি ক'ম যদি মান আৰু দিশ দুয়োটাই পৰিৱৰ্তন হয় তথাপি আমি ত্বৰণ বুলি ক'ম আচ্ছা
এনেকুৱা এটা গতি কোৱা যিটো গতিত মান একেই থাকে দিশৰ পৰিৱৰ্তন হয়, দিশৰ পৰিৱৰ্তন, ইয়াতে দিশৰ পৰিৱৰ্তন, দিশৰ পৰিৱৰ্তন। আচ্ছা, দিশৰ পৰিৱৰ্তন অকল দিশৰ পৰিৱৰ্তন নহয়, মান একেই থাকে, সেনেকুৱা গতি কি হ'ব? সেনেকুৱা গতিৰ উদাহৰণ হৈছে বৃত্তীয় গতি। বৃত্তীয় গতি চাবা, কোনো এটা বস্তু যদি এনেকৈ ঘূৰে, ইয়াৰ স্পীড যদিও ছেম থাকে, যদিও স্পীডটো ছেম থাকে, প্ৰতিটো পইণ্টত ইয়াৰ দিশৰ চেঞ্জ হয়। যদি এই কণাটো একে স্পীডত গতি কৰে, তথাপি ইয়াৰ প্ৰতিটো পইণ্টত ইয়াৰ দিশ চেঞ্জ হৈ যায়। আৰু ইয়াৰ দিশ কেনেকৈ দিয়ে? সেই বিন্দুটো না স্পৰ্শকে দিয়ে, সেই বিন্দুটো না স্পৰ্শকে দিয়ে, বেগৰ দিশ। তো এনেকুৱা এটা গতিৰ যদি উদাহৰণ লিখিব দিয়ে, যে এনেকুৱা এটা গতিৰ উদাহৰণ কোৱা যিটো বেগৰ, যিটো যিটো দিশৰ পৰিৱৰ্তন হয় কিন্তু মানৰ পৰিৱৰ্তন নহয়, তো কি হ'ব? বৃত্তীয় গতি, বৃত্তীয় পথত গতি কৰা বস্তু এটা। আচ্ছা, এনেকুৱা এটা গতি কোৱা য'ত মান একেই থাকে, দিশৰ পৰিৱৰ্তন হয়। আচ্ছা, সেইটোতো গ'লে মান একেই থাকে, দিশৰ পৰিৱৰ্তন হয়, ইয়াতে মানৰ পৰিৱৰ্তন, মানৰ পৰিৱৰ্তন, মানৰ পৰিৱৰ্তন, এনেকুৱা এটা গতি কোৱা, এনেকুৱা এটা ত্বৰণৰ নাম কোৱা য'ত মানৰ পৰিৱৰ্তন হয় কিন্তু দিশৰ পৰিৱৰ্তন নহয়, সেইটো কি হ'ব? সেইটো কি হ'ব? মুক্তভাৱে, মুক্তভাৱে অধোগামী বস্তুৰ, বস্তুৰ হোৱা পৰিৱৰ্তন, মুক্তভাৱে অধোগামী হোৱা বস্তুৰ ত্বৰণটো হ'ব এইটোৰ উদাহৰণ। তাৰমানে চাবা, যেতিয়া ওপৰৰ পৰা বস্তু এটা পেলাই দিয়া হয়, তেতিয়া তাৰ দিশ একে থাকে, কোনফালে থাকে? তলফালে থাকে, কিন্তু তাৰ মান কিমান হয়? লাহে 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 ইনক্ৰিজ হয়। তোমালোকে বিল্ডিঙৰ ওপৰৰ পৰা চাবা, বস্তুটো কেনেকৈ বুজি পাবা বেগৰ পৰিৱৰ্তন হৈছে নে নাই, বা কম হৈছে নে বেছি হৈছে? তুমি চাবা, ধৰি লোৱা বিল্ডিঙত, ধৰি লোৱা এইটো মোৰ বিল্ডিং, এইটো মোৰ বিল্ডিং হা, বহুত খৰচ হৈছে ইয়াতে, এটা ফ্ল'ৰ দুটা, তিনিটা, চাৰিটা, পাঁচটা, ছয়টা, সাতটা, আঠটা, আৰু দুটা ফ্ল'ৰ বনাই দিলোঁ, পইচা আছে যদি, নটা দহটা নেকি, বহুত সহজ। এনেকুৱা বিল্ডিং তোমালোকেও বনাব পাৰিবা, জাষ্ট এটা কলম ল'বা আৰু কাগজ ল'বা আৰু এনেকুৱা বিল্ডিং বনাই দিব, ইয়াতেতো পইচা নালাগে ন, আৰু ফ্ল'ৰ বঢ়াই দিব পাৰিবা নেকি কোৱা? আচ্ছা, তো ইয়াত তোমাৰ ফ্ৰেণ্ড ইয়াতে আছে বেলকনিত, এজন ফ্ৰেণ্ড তোমাৰ ইয়াতে আছে, তুমি ইয়াৰ পৰা বস্তু এটা পেলাই দিছা, কি পেলাই দিছা? মোবাইল, মোবাইলটো পেলাই দিছা। এতিয়া এই মোবাইলটো যদি, মোবাইলটো আহি ইয়াৰ মূৰত পৰিলে ই বেছি দুখ পাব নে ইয়াৰ মূৰত আহি পৰিলে ই বেছি দুখ পাব? কোনে বেছি দুখ পাব? কোনে বেছি দুখ পাব? অবভিয়াছলি এইটো ধৰা ছেকেণ্ড মানুহ, এইটো ফাৰ্ষ্ট, তোমাৰ প্ৰথম ফ্ৰেণ্ডজনে বেছি দুখ পাবনে? এইটো নিশ্চয় এইটো, কিয়? কাৰণ যেতিয়া এই বলটো ইয়াৰ ওপৰত পৰিব, তেতিয়া বেছি স্পীডত পৰিব, বেছি স্পীডত পৰিব, কিন্তু ইয়াৰ ওপৰত আহোঁতে বেছি স্পীডত নপৰে। তো কিয় এনেকুৱা সেইটো আমি চাম ইয়াতে তৰণৰ, যেতিয়া ডিটেইল চাম তৰণত। তো কি হয়, মুক্তভাৱে অধোগামী বস্তু এটাৰ ক্ষেত্ৰত মানৰ পৰিৱৰ্তন হয় কিন্তু দিশ একেই থাকে। আচ্ছা, এনেকুৱা এটা গতি কোৱা য'ত মান আৰু দিশ দুয়োটাই পৰিৱৰ্তন হয়, মান আৰু দিশ দুয়োটাই পৰিৱৰ্তন হয়, কেতিয়া হয়? আচ্ছা, তুমি ইয়াতে আছা, এইটো মাটি ধৰা, তে তুমি যদি ইয়াৰ পৰা ডাঙৰ হাতে এটা বস্তু এটা দলিয়াই দিয়া, এনেকৈ আহি পৰিব। তাৰমানে তুমি দিয়া বস্তুটোৰ ওপৰত যে দলিয়াই দিছা, ইয়াৰ বেগ লাহে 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 কমি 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 ইয়াতে যায়, শূন্য হ'ব। তাৰপিছত কি হ'ব? মাধ্যাকৰ্ষণিকৰ ফলত বস্তুটো লাহে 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 তলফালে আহিব।
ইয়াতে চোৱা, একটো তোমাৰ স্পীড কমি আছে, স্পীড কমি আছে লাহে লাহে, তাৰ উপৰিও দিশ চেঞ্জ হৈ আছে, দিশ লাহে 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 চেঞ্জ হৈ আছে চোৱা, এইবাৰ এইফালে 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 এইবাৰ এইফালে, তো দিশ লাহে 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 চেঞ্জ হৈছে, তো ইয়াতে স্পীডও চেঞ্জ হৈ আছে, স্পীড মানে কি মান, বেগৰ মানক আমি কি বুলি ক'ম, স্পীড, তো স্পীডও চেঞ্জ হৈ আছে আৰু দিশৰো পৰিৱৰ্তন হৈ আছে, তো এইটো আমি কি কৰিম, এইটোক আমি কি কওঁ, আনত প্ৰক্ষেপ বুলি কওঁ, আনত প্ৰক্ষেপ, তো আনত প্ৰক্ষেপ গতি কৰা বস্তু এটাৰ যিটো ত্বৰণ হয় সেই ত্বৰণটো ইয়াৰ এক্সাম্পলৰ ভিতৰত পৰে। আচ্ছা, তো আৰু অলপ কথা হ'ল ত্বৰণ, এতিয়া আমি কি লিখিলোঁ, বেগৰ পৰিৱৰ্তন, পৰিৱৰ্তন, আচ্ছা পৰিৱৰ্তন মানেতো বৃদ্ধি বা হ্ৰাসতো হ'ব পাৰে, পৰিৱৰ্তন মানে বৃদ্ধি হ'ব পাৰে, বৃদ্ধি হ'লেতো আমি পৰিৱৰ্তন হোৱা বুলি ক'ম, হ্ৰাস হ'লেতো আমি পৰিৱৰ্তন হোৱা বুলি ক'ম, তো একজেক্টলি যদি বেগৰ বৃদ্ধি হয়, পৰিৱৰ্তনটো মানে বৃদ্ধি মিন কৰে, বৃদ্ধি বুজায়, তেতিয়াহ'লেহে আমি তাক ত্বৰণ বুলি কওঁ, বুজি পাইছেনে, যদি সময় সাপেক্ষে বস্তুটোৰ বেগ ইনক্ৰিজ হৈ গৈ আছে, প্ৰথমত 5 মিটাৰ পাৰ ছেকেণ্ড ভেলচিটিত গৈ আছিলোঁ, তাৰপিছত 10, 15, 20 এনেকুৱা, তো যদি পৰিৱৰ্তন শব্দটোৱে বৃদ্ধি মিন কৰে, বৃদ্ধি বুজায়, তেতিয়াহ'লে আমি তাক ত্বৰণ বুলি কওঁ মোৰ স্পেচিফিকেলি, আৰু যদি বেগৰ মান পৰিৱৰ্তনৰ শব্দটোৱে যদি হ্ৰাস হোৱা বুজায়, তেতিয়াহ'লে আমি তাক ক'ম, এইখিনি হৈছে, আচ্ছা তেতিয়াহ'লে আমি এইখিনি ক'ম মন্থৰণ, মন্থৰণ, তাৰমানে এতিয়া ত্বৰণ আৰু মন্থৰণৰ ডেফিনেশ্যনটো অলপ ক্লিয়াৰকৈ দিব পাৰিবা, যে কি যে সময় সাপেক্ষে বেগৰ বৃদ্ধি হ'লে আমি তাক ত্বৰণ বুলি কওঁ, আচ্ছা আৰু সময় সাপেক্ষে বেগৰ হ্ৰাস হ'লে আমি তাক মন্থৰণ বুলি কওঁ। আচ্ছা, তো ডেফিনেশ্যনটো লিখি ল'বা, ডেফিনেশ্যন লিখি ল'বা, আচ্ছা ত্বৰণক আমি কওঁ এক্সেলাৰেশ্যন, এইটোক কওঁ ডি এক্সেলাৰেশ্যন, বা আৰু এটা নাম আছে ৰিটাৰ্ডেশ্যন, ৰিটাৰ্ডেশ্যন মানে মন্থৰণ বা ডি এক্সেলাৰেশ্যন, দুটা শব্দ ইয়াৰ ক্ষেত্ৰত ইউজ কৰে। আচ্ছা এতিয়া আমি যেনেকুৱা বেগ, বেগ বুজাবলৈ আমি কি ব্যৱহাৰ কৰিছিলোঁ, ভি ভেক্টৰ, তো ইয়াত ত্বৰণ বুজাবলৈ কি ভেক্টৰ ব্যৱহাৰ কৰে, স্মল এৰ ওপৰত ভেক্টৰ, স্মল এৰ ওপৰত ভেক্টৰ। আচ্ছা চাবা, দ্ৰুতিৰ বেগৰ, দ্ৰুতিৰ পৰিৱৰ্তনৰ হাৰক আমি ত্বৰণ বুলি নকওঁ, দ্ৰুতিৰ পৰিৱৰ্তনৰ হাৰক আমি ত্বৰণ বুলি নকওঁ, কি কওঁ দ্ৰুতি, আচ্ছা দ্ৰুতিৰ পৰিৱৰ্তন মানে কি, এই আমি যে এটা তিনিটা কণ্ডিশ্যন পালোঁ, বেগ, বেগত মান, দিশ আৰু দুয়োটা, তো ইয়াৰে যোনটো মান, মানৰ পৰিৱৰ্তন মানে কি দ্ৰুতিৰ পৰিৱৰ্তন, তো দ্ৰুতিৰ পৰিৱৰ্তন হ'লেতো আমি বেগ বুলি ক'মেই, বাকী এই দিশ পৰিৱৰ্তন হ'লেও আমি ত্বৰণ বুলি কওঁ, দুয়োটা পৰিৱৰ্তন হ'লে আমি ত্বৰণ বুলি কওঁ। আচ্ছা তো ত্বৰণ আমি এ দি বুজাওঁ, আৰু চিম্বল চাই গমেই পাইছা ত্বৰণ হৈছে এটা ভেক্টৰ কোৱাণ্টিটি, চ' এক্সেলাৰেশ্যন ইজ এ ভেক্টৰ কোৱাণ্টিটি। আচ্ছা আমি কোনো এটা বস্তুৰ ত্বৰণ যদি ইনক্ৰিজ হয়, তাৰমানে এক্সেলাৰেশ্যনৰ ক্ষেত্ৰত, ত্বৰণৰ ক্ষেত্ৰত আমাক, আমি এ যিটো ল'ম সেইটো হ'ব পজিটিভ, যেতিয়া আমি কিবা প্ৰব্লেম কৰিব যাওঁ যদি এক্সেলাৰেশ্যন হয়, তাৰমানে আমি যদি ফিক্স জানো আৰু যে ইয়াৰ ত্বৰণটো ইনক্ৰিজ হৈছে লাহে লাহে, তো আমি পজিটিভ লিখিম, আৰু যদি ত্বৰণ ডিক্ৰিজ হয়, ত্বৰণ ডিক্ৰিজ হয় মানে কি, সময় সাপেক্ষে বেগ কমি আছে, বস্তুটো লাহে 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 ৰেষ্টত আহিছে, তো তেতিয়া আমি এইটো কি ল'ম, নেগেটিভ, এইটো আমি তেতিয়া নেগেটিভ ল'ম। তো ত্বৰণৰ বেছিক
যিখিনি ডেফিনেশ্যন সেইটো আছিলে এইখিনি। তৰণ কাক বোলে, বেগৰ পৰিৱৰ্তন, বেগৰ পৰিৱৰ্তনৰ হাৰক কি বুলি কোৱা তৰণ। এতিয়া পৰিৱৰ্তনটো যদি বৃদ্ধি হয় তেতিয়াহ'লে আমি তাক তৰণ বুলি ক'ম, আৰু যদি বেগৰ পৰিৱৰ্তন শব্দটো হ্ৰাস হোৱা বুজা তেতিয়াহ'লে তাক আমি মন্থৰণ বুলি ক'ম, ৰিটাৰ্ডেশ্যন বুলি ক'ম। আচ্ছা, বেগৰ পৰিৱৰ্তন মানে তৰণৰ পৰিৱৰ্তন মানে আমি কি পঢ়ি আছোঁ, এইটো বেগৰ পৰিৱৰ্তন হোৱা মানে বেগৰ মানৰ পৰিৱৰ্তন হোৱা, দিশৰ পৰিৱৰ্তন হোৱা, আৰু মান আৰু দিশ দুয়োটাৰ পৰিৱৰ্তন হোৱা। আচ্ছা, তো ইয়াত আমি তৰণৰ সাপেক্ষে কেইটামান পইণ্ট লিখিলোঁ। তো ফাৰ্ষ্ট অফ অল, তৰণ এটা ভেক্টৰ ৰাখে, তাৰমানে ইয়াৰ মান আৰু দিশ দুয়োটাই আছে। আচ্ছা, নেক্সট ইয়াৰ এছআই একক, ইয়াৰ এছআই একক হ'ব কি? আচ্ছা, তৰণৰ যিটো ফৰ্মুলা আছিল সেইটো আছিলে ভি বাই টি, এইটোতো মই লিখিব পাহৰি গৈছোঁ। তো আমি গাণিতিকভাৱে তৰণ যদি এটা লিখিম, গাণিতিকভাৱে, আচ্ছা এইটো ডেফিনেশ্যন পিছতে লিখি ল'ব লাগিলে এইখিনি, গাণিতিকভাৱে এ ইজ ইকুৱেল টু ভি বাই টি। আচ্ছা, ইয়াৰ এছআই একক কি হ'ব? এছআই একক, বেগৰ একক কি আছিলে? মিটাৰ পাৰ ছেকেণ্ড। টি এতিয়া আছে ইয়াৰো ছেকেণ্ড, ইয়াৰো ছেকেণ্ড, তো এই ছেকেণ্ড ওপৰত গ'লে এম পাৰ এছ, তো মিটাৰ পাৰ ছেকেণ্ড স্কেয়াৰ। তৰণৰ একক হৈছে মিটাৰ পাৰ ছেকেণ্ড স্কেয়াৰ। আচ্ছা, ইয়াৰ মাত্ৰা, ইয়াৰ মাত্ৰা মিটাৰৰ কাৰণে আহিব এম, সময়ৰ কাৰণে আহিব টি, তো টি পাৱাৰ মাইনাছ টু, তো কিমান হ'ব? মিটাৰৰ কাৰণে আহিব এম, এল, চৰি, দৈৰ্ঘ্য বুজাইছে, এল আহিব, তো এইটো আহিব এল টি মাইনাছ টু। তো তৰণৰ মাত্ৰা কিমান হ'ব? এল টি মাইনাছ টু। আচ্ছা, কোনোবা ইয়াতে এম লিখিব বিচৰা এক্সট্ৰাকৈ, তো এমৰ পাৱাৰ জিৰো কৰা, এম নট এল টি টু দি পাৱাৰ মাইনাছ টু, তো এইটো হ'ব তৰণৰ মাত্ৰা। আচ্ছা, এইখিনি আছিল আমাৰ বেছিক তৰণ, ঠিকে আছে। আচ্ছা, তৰণক যদি ভালকৈ চোৱা তেতিয়া ইয়াৰ ইউনিটটো চাবাচোন, মিটাৰ পাৰ ছেকেণ্ড স্কেয়াৰ বা মিটাৰ পাৰ ছেকেণ্ড পাৰ ছেকেণ্ড, এইটো হৈছে ইয়াৰ একক। তৰণে কি মিন কৰে? তৰণে বেগৰ চেঞ্জ মিন কৰে। বেগ মানে কি? বস্তুৱে একক সময়ত অতিক্ৰম কৰা দূৰত্ব। আচ্ছা, এটা কথা ক'বা, এ ইজ ইকুৱেল টু ফাইভ মিটাৰ পাৰ ছেকেণ্ড স্কেয়াৰ, ইয়াৰ মিনিং কি? এ ইজ ইকুৱেল টু ফাইভ মিটাৰ পাৰ ছেকেণ্ড স্কেয়াৰ, ইয়াৰ মিনিং কি? চ' উই কেন ৰাইট ফাইভ মিটাৰ পাৰ ছেকেণ্ড স্কেয়াৰ লাইক দিছ, ফাইভ মিটাৰ পাৰ ছেকেণ্ড পাৰ ছেকেণ্ড। হোৱাট ডাজ ইট মিন? এইটো মিনিং হৈছে যে এক ছেকেণ্ডত বস্তুটোৰ বেগৰ পৰিৱৰ্তন হৈ আছে কিমান? ফাইভ। এক ছেকেণ্ডত কিমান বেগৰ পৰিৱৰ্তন হৈ আছে? ফাইভ। আচ্ছা, তাৰমানে যদি বস্তু এটা প্ৰথম ছেকেণ্ডত পাঁচ মিটাৰ গৈছে, তাৰ পিছৰ ছেকেণ্ডত ই দহ মিটাৰ যাব, এক ছেকেণ্ডতে। তাৰ পিছৰ ছেকেণ্ডত কিমান যাব? দহ। তাৰ পিছৰ এক ছেকেণ্ডত কিমান যাব? পোন্ধৰ। চ' এনেকুৱা
আচ্ছা মই কলো এটা এ ইজ ইকুয়াল টু দিয়া আছে 5 মিটার পার সেকেন্ড স্কোয়ার আর এটা দিছে এ ইজ ইকুয়াল টু 2 মিটার পার সেকেন্ড স্কোয়ার সো কোশ্চেনত কৈছে কি যে বস্তু এটার ত্বরণ এ ইজ ইকুয়াল টু 5 মিটার পার সেকেন্ড স্কোয়ারৰ পৰা 2 মিটার পার সেকেন্ড স্কোয়ারলৈ আহিছে ইয়াৰ বেগৰ মান কি হৈছে বৃদ্ধি হৈছে হ্রাস হৈছে একে আছে নে শূন্য হৈছে তো কি হ'ব বস্তু এটার বেগৰ মান 5 মিটার পার সেকেন্ড স্কোয়ার পৰা সৰি ত্বৰণৰ মান 5 মিটার স্কোয়ার পার সেকেন্ডৰ পৰা 2 মিটার পার সেকেন্ড স্কোয়ার আহিছে তো ইয়াৰ বেগটো কি হ'ব বেগ কমিবনে কমিবনে আনসার দিয়া বেগ কমিব বাড়িব না একে থাকিব হ্যাঁ ভাবাচোন ভাবা ভাবা একজাক্টলি যেটো আনসার হব সেইটো হব বেগ বৃদ্ধি হৈছে বৃদ্ধি হৈছে আচ্ছা মিনিং মার্ক করা ইয়াৰ মিনিং হৈছে এই বস্তুটোৰ এইটো সময়ত এক সেকেণ্ডত কিমান বৃদ্ধি হৈছিল বেগ 5 ইয়াত কিমান বৃদ্ধি হৈছে এক সেকেণ্ডত 2 মিটার পার সেকেণ্ড বৃদ্ধি হৈছে তার মানে বৃদ্ধি ইয়াতো হৈছে কিন্তু তার রেটটো কম ইয়াতো বৃদ্ধি হৈছে ভেলোসিটি কিন্তু তার রেট কম তো আমি হেতু তো কলো রেট অফ চেঞ্জ অফ ভেলোসিটি ইজ কল্ড অ্যাক্সেলারেশন সো ইয়াতে অ্যাক্সেলারেশন মিন করেছে মানে কি রেট অফ চেঞ্জ অফ ভেলোসিটি মিন করেছে ইয়াতো রেট অফ চেঞ্জ অফ ভেলোসিটি মিন করেছে সো রেট অফ চেঞ্জ ইজ 5 হিয়ার রেট অফ চেঞ্জ ইজ 2 বাট বোথ অফ দেম আর ইনক্রিজিং সো যদিও ত্বরণৰ মান কমিছে বেগ তথাপি বৃদ্ধি হৈ আছে কিন্তু কম ৰেটত বৃদ্ধি হৈ আছে কম হাৰত বৃদ্ধি হৈ আছে তো এইখিনি বেছিক বুজিবলগীয়া কথা আছিল ইয়াতে তো তাৰপিছত আমি চাম ইউনিফৰ্ম একচেলাৰেশ্যন ইউনিফর্ম অ্যাক্সেলারেশন সুষম ত্বরণ আচ্ছা সুষম ত্বরণ মানে কি মিন করে কি বুঝায় যে বস্তু এটার গতিশীল বস্তু এটার ত্বরণের মান আর দিক যদি সকল সময়তে একই থাকে তার মানে আমি তার সুষম ত্বরণ বলে কম আচ্ছা তো লিখিবা গতিশীল বস্তু এটার ত্বরণের মান আর দিক সকল সময়তে সকল সময়তে একে থাকিলে তাক সুষম ত্বরণ বলে কোৱা হয় তাৰমানে সময় পার হয়ে গৈ আছে কিন্তু তার ত্বরণ ইনক্রিজ হওয়া নাই আচ্ছা চাবা ত্বরণ ইনক্রিজ হওয়া নাই তাৰমানে প্রথম সেকেন্ডত মোৰ ত্বরণ আছিল এ ইজ ইকুয়াল টু 2 পিছৰ সেকেণ্ডত এ ইজ ইকুয়াল টু 2 তাৰপিছৰ সেকেণ্ডত এ ইজ ইকুয়াল টু 2 ত্বরণ একে আছে কিন্তু বেগ বৃদ্ধি হৈ গৈ আছে মিনিং চাবা ত্বরণ একে আছে মানে বেগ বৃদ্ধি ইয়াতেও এক সেকেণ্ডত 2 মিটাৰ পাৰ সেকেণ্ড বেগ বৃদ্ধি হৈছে ইয়াতেও এক সেকেণ্ডত 2 মিটাৰ পাৰ সেকেণ্ড বেগ বৃদ্ধি হৈছে ইয়াতেও এক সেকেণ্ডত 2 মিটাৰ পাৰ সেকেণ্ড বেগ বৃদ্ধি হৈছে তো ত্বরণ একে আছে আৰু ইয়াৰ দিশ যদি একে থাকে আমি সুষম ত্বরণ বলে কম তো এটা আছে নন ইউনিফর্ম অ্যাক্সেলারেশন নন ইউনিফর্ম অ্যাক্সেলারেশন এটা কে লিখব যদি গতিশীল বস্তু এটার সময় সাপেক্ষে ইয়ার মান বা দিশ
मान बा दिक बा दुटाई जदि गतिशील वस्तु एटार समय सपेक्षे मान बा दिक बा दुटाई परिवर्तन है तेंते हे वस्तुटोर तरणक आमी कि कम नॉन यूनिफॉर्म एक्सेलरेशन एटा आसिले सुखम तरण एटा आसिले असम तरण असम तरण बुझि पाइसेने अच्छा तो एखिनि आसिल सुखम तरण आरु असम तरणर डेफिनेशन एखिनि लिखि लबा एखिनि लिखि लबा जेनेकुवा कलो अच्छा तो एज यूजुअल आम आगत जेनेकुवा पाइसु जे वेलोसिटी जेनेकुवा फर्मुला आसिल तरणर हेनेकुवा फर्मुला पाइसु कि ए इज इक्वल टू भि बाय टी तो एटा आमी केते अप्लाई करिम सुखम तरणर क्षेत्रत जेते असम तरणर कथा आहिबो तेते आमी कि हिसाब करिम एटा हबो गड़ तरण एटा हबो तात्क्षणिक तरण जेनेकुवा आमी आगते बेगर क्षेत्रत करिसिलु गड़ बेग तात्क्षणिक बेग अच्छा तो इयात आमी सबा भि इज इक्वल टू जेते आमार एस बाय टी आसिले तेते आमी भि एवरेज केनेके लिखिसु डेल एस बाय डेल टी तार माने एस चेंज इन एस अपॉन चेंज इन टी तो इयात आमी कि लिखिम अच्छा फर्स्ट अफ अल लिखिबा गड़ तरण एटो आगते लिखा हिटिंग दिया गड़ तरण तो गड़ तरण आमी केनेके लिखिम ए एवरेज इज इक्वल टू चेंज इन वेलोसिटी अपॉन चेंज इन टाइम चेंज इन वेलोसिटी मीन्स जदि मैं टी टू समय और टी वान समय जोखो तेतियाले तलत हम चेंज इन टाइम माने टी टू माइनास टी वान और चेंज इन वेलोसिटी माने टी टू समय किमान वेलोसिटी आसिल माइनास टी वान समय किमान वेलोसिटी आसिल तो भि टू माइनास भि वान तो एबिलाक आसिले वेक्टर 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 तो एखिनि आसिल ए एवरेज गड़ तरण तारमाने चेंज इन वेलोसिटी बेगर परिवर्तन बाय समयर परिवर्तन किमान समय किमान बेग परिवर्तन होइसे अच्छा तो आरो एटा आसिले कि आसिल एटा तात्क्षणिक तरण अच्छा तात्क्षणिक तरण तो आमी इयार परे आनिबो पारो तारन तात्क्षणिक माने कि गड़ तरणक जेति गड़ तरणटुए जेति आमी एकदम कम समयर कारणे उलियाओ हे कम समयर गड़ तरणक आमी कि बुली कओ तात्क्षणिक तरण तो आमी जेतु ए इन्स्टेन्टेनियस इज इक्वल टू एटो आमी कार परा लिखिम आमी गड़ तरणर परा लिखिम किन्तु तात आमी एटा लिमिट पुट करिम हेतु हैछे टिर मानटु अति कम तो एटो आमी केनेके लिखिम लिमिट डेल टी टेंस टू जीरो डेल भि अपन डेल टी तार माने एखिनि एक्सप्रेशने आमी उलियाम किन्तु कम समयर कारणे उलियाम तो डेल टी टेंस टू जीरो तो डेल टीर मानटु प्राय समान नहय माने इमान कम इमाजिन करा आरो तो इयाक आमी जेतिया डेल टीर मान एकेबारे शून्यर समान हय শূন্য নহয় একেবাৰে শূন্যৰ ওচৰত হয় তেতিয়া আমি ফিজিক্সত ডেল্টিক আমি কি লিখিম ডেল্টিক আমি ডি টি বুলি লিখোঁ আৰু সেই ডি টি সময়ত কিমান ভেলচিটি চেঞ্জ হ'ব কম ভেলচিটি চেঞ্জ হ'ব তো সিমান কম ভেলচিটি চেঞ্জক আমি কি ডেল্ভিক আমি কি লিখিম ডি ভি বুজি পাইছানে আচ্ছা তো এক্সপ্ৰেশ্যন কেনেকুৱা হ'ব एक्सप्रेशन के यार पिछत जो मैं लिखूँ ए आई एन एस टी इन्स्टेन्टेनियस इज इक्वल टू तो डेल्टिक मैं लिखीम डि टी और डेल्विक लिखीम मैं डि वि सो ए इन्स्टेन्टेनियस इज इक्वल टू डेल्वि सॉरी डि वि बाय डि टी सो व्हाट इज द डिफरेंस बिटवीन डि वि एंड डेल्वि
there'll be difference may be bigger. Etu change in velocity bahut dangor change hobo pare, but etu bahut kom. Dt means kom homo, delta means beshi homo. Acha yak saba yak aro ekta format likhibo pari d dt. Acha v mane kiman paisilu mai ds by dt. Eto ami agato paisilu v is equal to ds by dt. Instantaneous velocity formula asile etu change in displacement upon change in time. To yak d dt etu ami keneke likhim d square s by d t square. Etu eneke na bhabiba je a to d puron hoise s hoise a to d enoka na bhabiba. Tar mane d d upor totham enoka bhabiba para d square s hoise. Iyate tamane d t keta ase duta ase. To moi d t square enoka likhiso tamane. To a instantaneous, a instantaneous formula etu hoy. To thike ase. अच्छा यार जेखिनि प्रब्लेम आसे ए इन्स्टेन्टेनियस आरो ए एवरेजर एक्जेक्टली हेनेके करिबा जेनेका वेलोसिटी करिसा वेलोसिटी इन्स्टेन्टेनियस केनेके करिसा आगते आइन्स्टेनियस सॉरी वी इन्स्टेन्टेनियस उलाले चारो कोनतु हमत उलाबो दिसे एर आगर भिडियो टु साबा डिस्क्रिप्शनत लिंक आसे तो हे बिलाक प्रब्लेम जेनेके करिसा ए प्रब्लेम बिलाको हेनेका करिबो लागबो. আচ্ছা ইয়াতে বুঝিব লগা মেইনলি কি আছিলে তরণৰ যোনটো মানে সিগনিফিকেন্স তরণৰ তরণ বস্তুটো কি বুজায় তরণ বস্তুটো বেগৰ পৰিৱৰ্তনৰ হাৰ বুজায় কিমান বেছি বেগ পৰিৱৰ্তন হৈছে বুজি পাইছানে তো আজিলৈকে এইখিনিয়ে আৰু ইয়াৰ পিছত আমি চাম আই থিংক কি আছে সমতৰিত গতি ইকুৱেশ্যন অফ ইউনিফৰ্মলি এক্সেলারেটেড মোশন. তো তার আগতে আমি সেইটো শিকিবলৈ হলে আমি অলপ ইন্টিগ্রেশন লাগিব অনুকলন লাগিব. তো আমি নেক্সট আমি ইন্টিগ্রেশন শিকিম আৰু তাৰ ওপৰত আমাৰ লেকচাৰ হ'ব. সো লেকচাৰ কন্টিনিউ চাই থাকিবা সিৰিয়েলি চাবা যেনেকুৱা সিৰিয়েল নম্বৰ দিয়া আছে লেকচাৰ 02 03 এনেকুৱা. তো সেনেকৈ চাই আহিবা মানে কি নকৰিবা স্কিপ নকৰিবা যে এইটো মই লেকচাৰ নম্বৰ 3 নাচাই 4 চাম. তো লেকচাৰ নম্বৰ 3 নাচাই যদি 4 ডাইৰেক্ট 4 তাহাঁতে তেতিয়াহ'লে অলপ বুজাত প্ৰব্লেম হ'ব পাৰে. তো বেটাৰ হ'ব চিৰিয়েলি চাই আহা. আচ্ছা আৰু এটা কথা তোমালোকৰ এতিয়া চাই যে ভিডিঅ' যিটো ফ্ৰিকুৱেণ্টলি এতিয়া মই ভিডিঅ' আপলোড কৰি আছোঁ আৰু মোৰ তোমালোকৰ এতিয়া মই দিনে দিনে মাৰ্ক কৰি আছোঁ কি মাৰ্ক কৰি আছোঁ মোৰ ৱেবছাইটত মানুহৰ ভিজিটটো মানে পাৰ ডে মানে বহুত ইনক্ৰিজ হৈ গৈ আছে. এতিয়া সেইটো অকল সম্ভৱ হৈছে তোমালোকৰ কাৰণে বুজি পাইছানে তোমালোকে ইমান ছাপৰ্টে ইমান বেছিকৈ দিছা. চ' মই তোমালোকক যিমানে ধন্যবাদ দিম সিমানেই ক'ম. আৰু তোমালোকেও হয়তো চাগে কিবা এটা পাইছা মোৰ ভিডিঅ'ৰ পৰা সেইকাৰণে তোমালোকে ইমান ছাপৰ্ট কৰি আছা. তো তোমালোকৰ ছাপৰ্ট কণ্টিনিউ কৰিবা মোৰ তোমালোকক দিব লগা বস্তুখিনি মই কণ্টিনিউ দিম. তো তোমালোকৰ পৰা আশা থাকিল আৰু এনেকৈ ছাপৰ্ট কৰিবা বুলি মই আশা ৰাখিলোঁ. তো হ'ব বহুত কথা ক'লো ঠিক আছে দিয়া গুড নাইট.